हेलो फ्रेंड वेलकाम जनाइছো आमार यूट्यूब चेनेलলৈ আজি আপোনালোকৰ মাজত শেয়াৰ কৰিম কেনেকৈ আপোনালোকৰ নিজৰ নামৰ ৰিংটং বনাব পাৰে একেবাৰে সহজতে আপোনালোকৰ নিজৰ নামৰ ৰিংটং বনাবলৈ আপোনালোকৰ আগতে আপোনালোকৰ মোবাইলৰ গুগল এপটো সিলেক্ট কৰিব লাগিব গুগল এপটো ওপেন কৰিব লাগিব গুগল এপটো ওপেন কৰাৰ পিছত আপুনি ইয়াত সাৰ্চ দিব লাগিব FDMR মই দিছো ডাঙৰকে FDMR লিখাৰ পিছত আপোনাৰ নামটো লিখিব FDMR ফৰিদুল ইছলাম লিখিছো মই সাৰ্চ দিয়াৰ পিছত এনেকৈ এটা ইন্টাৰফেস শো কৰিব আপোনাৰ সন্মুখত আপুনি অলপ তলত আহিব তলত আহাৰ পিছত এনেকৈ এটা ইন্টাৰফেস আহিব আপোনাৰ যেটো অৰিজিনাল নাম হয় আপুনি যেটো নাম সাৰ্চ দিছিলে এটো আহিছে না নাই এটো আপুনি ভালকৈ চাব Finally, মোৰ নামটো আহি গৈছে মিস্টাৰ ফৰিদুল ইছলাম প্লিজ পিক আপ দ্য ফোন নেম ৰিংটং FDMR এই লিংকটোৰ ওপৰত ক্লিক কৰিব এই লিংকটোৰ ওপৰত ক্লিক কৰাৰ পিছত এনেকৈ এটা ইন্টাৰফেস শো কৰিব আপোনালোকৰ সন্মুখত আপুনি যি নামটো সাৰ্চ দিব সেই নামটোৱে আহিব আপোনালোকে এনেকৈ এটা ইন্টাৰফেস আহিব লিংকটোৰ ওপৰত ক্লিক কৰাৰ পিছত আপুনি ইয়াত চাই আছে এটা অপচন আহিছে ডাউনলোড অপচন এই ডাউনলোড অপচনটোত ক্লিক কৰি দিব ডাউনলোড অপচনটোত ক্লিক কৰাৰ পিছত এনেকৈ এটা ইন্টাৰফেস চাব পাৰিব ইয়াত দেখা পাইছে ডাউনলোড এই ডাউনলোড ক্লিক কৰাৰ লগে লগে আপোনাৰ নিজৰ নামৰ ৰিংটংটো আপোনাৰ গ্যালাৰীত অথবা আপোনাৰ ফিক্স মেমৰিত সেভ হৈ যাব যদি ভিডিওটো ভাল লাগে তেনেহলে এটা লাইক দিব আৰু যদি আপুনি আমাৰ চেনেলত নতুন আহি থাকে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কমেন্ট কৰিবলৈ নাপাহৰিব ধন্যবাদ